ইয়াৰ পিছতেই আহিব গীতটোৰ দ্বিতীয় অন্তৰটো, ৰন্ধ্ৰে ৰন্ধ্ৰে তুলিখুৰ বাজে মনবাহী মোৰ। মই প্ৰথমতে আপোনালোকক বজাই দেখুৱাই দিয়াৰ চেষ্টা কৰিছোঁ। আকৌ এবাৰ বাজিব। শ্লোকে দেখা দিছো, অকণমান গাই দেখা দিছো আপোনালোকক। ৰন্ধে ৰন্ধে তুলি বাজে মনবাহী মোৰ, ৰন্ধে ৰন্ধে তুলি বাজে মনবাহী মোৰ, সেই সুৰতে চাব। ৰন্ধে ৰন্ধে তুলি এনেদৰে, ৰন্ধে ৰন্ধে এনেদৰে তুলি বাজে মনবাহী মোৰ, এনেদৰে বাজে মনবাহী মোৰ। সেই সুৰতে হাত কৰিলোঁ, চাব, সেই সুৰতে হাত কৰিলোঁ পৰিমনে বিয়াজন। তাৰপিছতেই তাৰ পিছৰ অংশটো আহিব, নেক্সট অংশটোৰ পিছৰ অংশটো আহিব, চেৱে চেৱে ফুলে ফুল গোন্ধতে আমল মূল। মই বজাই দেখাই দিছোঁ, প্ৰথম ষ্টেঞ্জাৰ প্ৰথম অন্তৰটোৰ দৰে একেই, গতিকে সিমান অসুবিধা নহ'ব। মই তথাপিতো আপোনালোকক এবাৰ দেখাই দিছোঁ। Thank you.
লোকে নেদেখুৱালেও নিশ্চয় পাৰিব চাগে, তথাপিতো এবাৰ দেখাই দিছো। গোন্ধতে আমূলমূল, ফুলক ফুলক জগাই এবাৰ হিয়াই নাচেনে, তাৰপিছত কথা মালিকাৰ চন্দ লাগি সোণৰ সপোন ভাগেনে এই অংশটো আহিব। মই অকণমান এই চেৱে চেৱে ফুল অংশটো গাই শুনাই দিছো আপোনালোকক। চেৱে চেৱে ফুলে গোন্ধতে আমূল, চেৱে চেৱে ফুলে গোন্ধতে মালিকার গন্ধনা